diaspora বুলি এটা term থাকে diaspora why do you know what is the meaning of this term diaspora diaspora originally Jews বিলাকৰ ক্ষেত্ৰত ইউজ হৈছিল টাৰ্মটো তাৰপিছত এতিয়াটো সব কান্ট্ৰিৰ ক্ষেত্ৰতে ইউজ কৰে এটা গ্ৰুপ অফ পপুলেশ্যন আৰু সেম কমিউনিটি প্ৰথমতে এটো মানে Jews who were living outside Israel তেওঁলোকৰ কাৰণে diaspora টাৰ্মটো ইউজ হৈছিল প্ৰথমতে So it's a large group of people with similar heritage or same homeland who have moved out to a place or country all over the world. It's a diaspora, Indian diaspora বুলি ক'লে অকল আমেৰিকাত থাকাখিনিয়ে নহয় আমেৰিকা অষ্ট্ৰেলিয়া ইংলেণ্ড সব মিলি all are Indian diaspora ঠিক আছে so that is it that is the idea of diaspora diaspora মানে কি গম পাইছ না এতিয়া diaspora মানে অকল মানে এটা কান্ট্রি থাকা বলে you are moving out from a place and deportation মানে কি জানে না what is deportation deport করা মানে কি you are forcing somebody to move out to leave a country if you have obviously proper certificates নাই proper মানে papers নাই but you've done something wrong then you are deported to call deportation migration or ক্ষেত্ৰত you can also use the আমাৰ এটো আছে নহয় SCC এটা আছে নহয় migration SCC কোনটো SCC related to migration SCC 10 SCC 10 talks about migration inequality আছে তাতে এটা টার্গেট 10.7 আছে facilitate orderly safe and regular responsible migration and mobility of people including through implementation of planned and well planned migration policies which is in goal 10 so inequality লগতে এটো এটা মানে বহুত কিটা আমি জানো না 17টা গোলস আছে আৰু 167 টার্গেটস আছে ন SDG অকল হে 17টাই নহয় তো তাৰ লগতে টার্গেটসও আছে ন প্ৰত্যেকটো গোলৰ লগতে So এটা টার্গেট এটু হয় মানে SDG যদি SDG কথা ৰেফাৰ কৰিব লাগে মাইগ্ৰেশন কোৱেশ্চন তেতিয়ালে you have to refer to SDG 10 SDG 10 talks about facilitating orderly safe and regular migration আচ্ছা এনে আমি সিম্পল টার্মস অফ যদি মাইগ্রেশন ডিফাইন কৰিব লাগে দেন we will define it in terms of the কি বুলি কম যে it is the movement of people from one place to another with the intention of settling in the new place or new location. Movement of people from place A to place B with the intention of settling in place B. That is precisely whatever. Census or mota ki jane na how the census defines migration census কৈছে যে শুনি লব if you want to write you can write when a person is
এনিউমাৰেটেড, চেন্সাছত এনিউমাৰেট কৰে ন, এজন মানুহক ক'ত আছে নাই এইটো এনিউমাৰেট কৰে। চেন্সাছ ইজ when a person is enumerated in census at a different place than his or her place of birth, she or he is considered as a migrant. So in a way all are migrants, we all are migrants, কোনেনো নিজৰ জন্মস্থানতে থাকে এটলিষ্ট আজিকালি। So এতিয়া যদি ক'ৰবাত আপোনালোকে চেন্সাছত আহে ন, তেতিয়াহ'লে you will be considered as a migrant. আমাৰ এতিয়া মানে লাষ্ট সেন্সাস ডাটা মতে আমাৰ ইণ্ডিয়াত এৰাউণ্ড 314 মিলিয়ন মাইগ্ৰেন্টছ আছে, ইণ্টাৰনেল মাইগ্ৰেন্টছ। হা, এতিয়াতো তাতকেও বেছিয়ে হ'ব। ফ'ৰ্চ ষ্টেটছ কোনবিলাক য'ৰ পৰা জেনেৰেলি মাইগ্ৰেশ্যন হয় বেছিকে? ইউ পি, বিহাৰ মেজৰলি। আৰু ডেষ্টিনেশ্যন ষ্টেটছ কোনবিলাক? দিল্লী, মহাৰাষ্ট্ৰ, তামিলনাডু, কেৰালা। যদিও তামিলনাডু কেৰালাত এই হিন্দী লৈ পেলাই মানে পলিটিকেল ইছ্যু এটা হৈ থাকে যে হিন্দী ইম্পজিশ্যন কৰিব নালাগে, বাট তাৰ বাছবিলাকত এতিয়া কিন্তু বহুত বাছ চাছবিলাকত বা বহুত ডেষ্টিনেশ্যনত হিন্দী লিখা থাকে, আৰু মানুহে হিন্দী ক'বও পাৰে আজিকালি। এনেকুৱা কথা নহয়, বিকজ দে ন ডেট their economy is dependent on migrant laborers, so they have to accommodate them. So at ground level there is acceptance of Hindi. হয় নহয়? মৃন্ময় আছে আমাৰ সাউথ ইণ্ডিয়াত, আছে নাই কৰ্ণাটক? আছে আছে ছাৰ, বহুত মানুহ আছে। বাছ ষ্টেণ্ড চাষ্টেণ্ডত হিন্দীত লিখা থাকে নে আজিকালি? ইংলিছ আৰু কানাডা বেছি থাকে, কিন্তু বাছত ডিছপ্লেত থাকে। হিন্দী থাকে ন? ডিছপ্লেত আহি যায়তো ডেষ্টিনেশ্যন আৰু চ'ৰ্চটো। মেট্ৰ'বোৰত আহে, মেট্ৰ'বোৰত যোনটো ডিক্লেৰেশ্যন আহে আগলা ষ্টেচন, সেইবোৰ কয় কানাডা, হিন্দী আৰু ইংলিছ তিনিটাই কয় লেংগুৱেজ। তামিলনাডু কেৰেলাততো সেইটো বেছি হেৰি ন, সিহঁতৰ ৰিজনেল চেণ্টিমেণ্টটো বেছি। আৰু তাততো তাত বেছি। এতিয়া বেংগলোৰ চেংগলোৰতো অলপমান মানে আপস্কেল লেবাৰাৰ্ছ বিলাকে থাকে, কিন্তু যিখিনি লোৱাৰ স্কেল লেবাৰাৰ্ছ বা ল' স্কেল মাইগ্ৰেণ্টছ, তেওঁলোকৰ কাৰণেতো হিন্দী ইউজ কৰিবই লাগিব। আদাৰৱাইজ দে কেনট ফাংচন না। ইয়াৰ পৰা গৈ পেলাই কি তামিল না মালয়ালম শিকিব নেকি আৰু? ঠিক আছে। আমাৰ কনষ্টিটিউশ্যনত মাইগ্ৰেশ্যনৰ কথা ক'ৰবাত আছে নেকি? ৰাইট টু ফ্ৰীডমত আছেতো, মুভমেণ্ট আৰু চেটেল Yes, good. প্ৰফেশ্যন। 1991 D and 19(1)E talks about freedom of movement and freedom to settle anywhere in India. So, কিয় আছে? Why do we have it? In a way, it is promoting migration, na? Migration. Why? Objective is to ensure that India's unity, India's nationalism, India's fraternity, spirit of fraternity, these are sustained. এইটো জেগাৰ মানুহ সেইটো জেগাত গ'লেহে মানে এইটোৱে সেইটো এপ্ৰিচিয়েট কৰিব, দুইটাৰ বস্তুক এপ্ৰিচিয়েট কৰা আৰম্ভ কৰিব। চবেই যদি নিজৰ কেম্পতে সোমাই থাকে, এইটোৱে সেইটো কথা গমেই নাপায়, তেতিয়াহ'লেতো শত্ৰু বুলি ভাবিব ন। So movement will be an inevitable thing, যেটো আমাৰ বান কি মনেও কৈছে যে it's a
মানে part of our very makeup as a human family that we will migrate. So constitution will have it, but through it comes constitution feels that constitution maker felt that they can ensure unity, they can ensure fraternity. Okay, এটা লাইভলিহুডৰ কথা আমাৰ এইটোতো আছে 19(1) কয় যে প্ৰফেচনেল সেইটো আছে এইটো প্ৰফেচন তাৰপিছত আৰ্টিকল 21 কয় আৰ্টিকল লাইভলিহুডৰ কথা হয় না ৰাইট টু লাইফৰ লগতো লাইভলিহুডৰ এছ'চিয়েটেড থাকিব চ' সেইটো মানে what is a guarantee that your livelihood will be secured within your domicile state? No, that won't be possible always. এটা migrant laborer suggest that only না লাইভলিহুড টো সিকিউৰ কৰিবলৈ তেওঁলোকে গৈছে ন বাহিৰলৈ My, in fact, যদি আমি legislational terms of some, then there is a Interstate Migrant Laborers Act, Migrant Workmen Act বুলি আছে পুৰণা এক্ট হয় মানে এতিয়া ইয়াৰ ইউটিলিটি নাহে ইয়াৰ ৱৰ্কাৰৰ প্ৰব্লেমছ এণ্ড চেলেঞ্জেছ আৰ কোৱাইট ডিফাৰেণ্ট এইবিলাকতো ছ'চিয়েলিষ্ট এটা মানে এক্ট সেইটো সময়ততো ইণ্ডিয়া ৱাজ এজ গুড এজ এ ছ'চিয়েলিষ্ট কাণ্ট্ৰি ডিউৰিং ইন্দিৰা গান্ধীজ টাইম চ' নাও এতিয়াতো আমাৰ কি লেবাৰ কোডছ আছে তাতে কন্ট্ৰেক্ট লেবাৰৰ এক্ট আছে মিনিমাম ৱেজেছ এক্ট আছে ত' সেইবিলাকত মানে উই ট্ৰাই টু এড্ৰেছ চাৰ্টেন ইছ্যুজ উইথ ৰেচপেক্ট টু ৰাইটছ অফ দিছ বাট আমাৰ কোনো নেশ্যনেল পলিচি নাই মাইগ্ৰেণ্ট এইবিলাকক লৈ পেলাই আৰু এতিয়া the trend is that it is growing migration is মানে increasingly it is মানে growing every year so there will be a need to come up with a policy there will be a need to come up with security measures এতিয়াতো আপোনালোকে যদি মনত আছে 2022 one nation one ration card scheme মনত পৰে নে ONOR one ration card do you remember হয় ছাৰ ক'ভিডৰ টাইমত প্ৰব্লেম হৈছিলেতো 22 মানত এইটো হৈছিলে so what is the purpose of it purpose was to ensure that যেটো মানে food security কাৰণে basically for the migrant laborers so যাতে তেওঁলোকৰ food security আমি portable কৰিব পাৰো portable to make the food security portable so even if you are outside your state you get benefits yeah generally migrant labor বিলাকৰ চ্যালেঞ্জ কেনেকুৱা হয় এইবিলাক আছিল আগতে প্ৰবলেম পিডিএস এক্সেস টু পিডিএস তাৰপা সিহঁতৰ কোনো ডকুমেন্টছ নাথাকে সেইটো কাৰণে ধৰক হেলথৰ ফেচিলিটি ল'বলৈ গভৰ্ণমেণ্টৰ পৰা বা স্কুলছ এডমিশনৰ কাৰণে দে হেভ প্ৰবলেমছ so সেইবিলাকো উই শুড ক্ৰিয়েট পলিচিজ টু এনচিয়ৰ ডেট দে ডু নট they can be accommodated because migration হলেতো এটা মানে migration কিয় হয় it's a there is imbalance in growth in India সব জায়গাতো growth থাকিলে তো migration নহলে হয় so এটা regional imbalance আছে আমাৰ rural urban divide আছে inequality আছে so migration will be there আৰু post 1991 আমি জানো যে 1991 ৰ পিছত কি হৈছিল এগ্ৰিকালচাৰৰ শেয়াৰটো কমি গ'ল in GDP agriculture share কমি গ'ল তাৰ ৰিজাল্টটো কি হ'ব যে people dependent on agriculture will not be able to survive on agriculture so they will move out so there will be migration there will be concentration of people in urban centers and that is how uh, that will be your reality like you know less developed area but developed area le ahibo I mean India দেখা পাব বিভিন্ন South India North India or Delhi সবতে and we see this phenomena so it becomes a reality that as population age then also we see for better opportunities there will be people or benefits also obviously it's like whenever you are moving so it's as constitution makers so etu kothai koise je migration or thodi ami unity encourage kori parim fraternity or in a way ami what we call cultural diffusion hoy no
কালচাৰেল ডিফিউজন হয়। এতিয়া এই যে কি আছিলে বৰ চাউথ হিন্দী চিনেমাৰ এটা ভিলেইন হয় যে ভাল ভিলেইন হয়, এতিয়া যে অসমৰ কোনোবা মানে এতিয়া বয়সত বিয়া পাতিছে আকৌ এইবিলাক অসমত ঘূৰি থাকে যে কি ভাৰদ্বাজ আশিস বিদ্যাৰ্থী। আশিস বিদ্যাৰ্থী, তেওঁ আহি পেলাই অসমীয়া কুজিন চুজিন বনাই থাকে শ্বিলং, এই ইউটিউবতো এইবিলাক ভিডিঅ' চিডিঅ' আহি থাকে ন। So in a way, culture is getting diffused because of his migration to Assam. So সেইটো এটা মানে মাইক্ৰ এক্সাম্পল এটা, but that thing is happening in mega scale for many people. তাৰপিছত যেতিয়া মাইগ্ৰেশ্যন হয়, that gives more opportunity for growth and it encourages social mobility, হয় নাই? আপুনি ঘৰতে থাকিলে বোলে আজি কোনোবা বোলে লখিমপুৰ, কোনোবা বোলে ধেমাজি, কোনোবা বোলে যোৰহাট, কোনোবা বোলে বৰপেটা গাঁৱত সোমাই আছে, but there's a possibility of social mobility very less, but if you move out to a city, possibility of social mobility increases. আৰু ইকনমিৰ কাৰণেও ভাল হয় কিয়? Because migration bridges the labor supply gap, the labor demand supply gap, এইটো ফুলফিল কৰে মাইগ্ৰেশ্যনে, হয় নাই? আৰু যেতিয়া এজন মানুহে মাইগ্ৰেট কৰে বা কোনোবা মানে এটা এৰিয়াৰ পৰা মাইগ্ৰেট কৰিছে, মাইগ্ৰেট কৰিলে অকল পইচাই ঘূৰি নাহেতো, আইডিয়াও ঘূৰি আহে সেই জেগাটোলৈ, নলেজো ঘূৰি আহে, হয় নাই? মানে দেৰ আৰ নট অনলি ফাইনেন্সিয়েল ৰেমিটেন্সেছ বাট অলছো দেৰ আৰ মানে ফাইনেন্সিয়েল ৰেমিটেন্সটো থাকেই, প্লাছ অলছো ছচিয়েল ৰেমিটেন্সো থাকে। ৰেমিটেন্স REMITTANC ৰেমিটেন্স, তো ছচিয়েল ৰেমিটেন্সো থাকে। চ' সেইটো ফালৰ পৰা উই কেন চে ডেট এইবিলাক আমি বেনিফিটছৰ কথা চাই আছো দেই, ইট আৰ চাৰ্টেন বেনিফিটছ অফ মাইগ্ৰেশ্যন। চ' এইটো বুজি পাইছে, ছচিয়েল ৰেমিটেন্স ইন টাৰ্মছ অফ আইডিয়ালছ, ইন টাৰ্মছ অফ এইটোত এটা এক্সাম্পল আপোনালোকে কোট কৰিব পাৰে, হোৱাট ইজ ন'ন এজ শ্বাজি ফেনমেনা। শ্বাজি ফেনমেনা এইটো কি হয়? শ্বাজি বুলি, শ্বাজি কয় নে চেজি কয় নাজানো প্ৰনাউন্সিয়েচনটো, এইটো চাইনাৰ এটুকুৰা জেগা হয়, গাঁও এখন হয়। চ' তাতে কি কৰিছিলে, আগতে পিগ ৰিয়েৰিং কৰিছিল, পিগ গাহৰি খেতি কৰিছিলে, গাহৰি মানে হেৰি কৰিছিলে আৰু ৰিয়েৰিং কৰিছিলে। তাৰপিছত ইণ্টাৰনেল মাইগ্ৰেশ্যন হ'ল, তাৰ পৰা বেলেগত ওচৰৰ চহৰলৈ গ'ল, তাৰপিছত তেওঁলোকে ধৰক টেকনলজি কিবা কিবি শিকিলে, তাৰপিছত সিহঁতৰ তাত পিগ ৰিয়েৰিং এক্টিভিটি বিলাক সিহঁতি তাতে মানে অকমান মানে ইণ্টাৰনেটৰ সহায় লৈ পেলাই, আলিবাবাও তেতিয়া আহিছিল, আলিবাবা মানে যিটো আমাৰ এমেজন ফ্লিপকাৰ্ট যিটো হয় চাইনাৰ আলিবাবা এইটো। চ' আলিবাবাও they created a village platform for not only the pig rearing industry but also other village industries, and that is how a revolution like it took place, and তাৰপৰা মানে বহুত মানে ধনী মানুহ ওলাল, মানে বা it improved the ability of that village. So আমি যিটো কথা কৈছিলো যে চাৰ্কুলাৰ মাইগ্ৰেশ্যনৰ কথা কৈছিলো, চাৰ্কুলাৰ মাইগ্ৰেশ্যনতো এইটো বস্তু আমি দেখা পাব পাৰো যে মানুহে বিভিন্ন জেগাত কাম কৰি নিজৰ ঘৰলৈ ঘূৰি আহি পেলাই you can improve the economic potential of your source, of your own country, own place. So সেইটো হয় ৰিটাৰ্ণ মাইগ্ৰেশ্যনৰ যিটো social remittance, knowledge পালে, স্কিল পালে, সেইটো স্বদেশ চিনেমা চাইছে নাই? স্বদেশ, have you seen that movie স্বদেশ? শ্বাহৰুখ স্বদেশ খানৰ খন। তাতো সেই বস্তুটোৱে দেখা পাম ন। শ্বাহৰুখ খানে কি কৰে, আমেৰিকাত ডাঙৰ হয়, তাতে পঢ়া শুনা কৰি শিকে, তাৰপিছত ইণ্ডিয়াত আহি পেলাই ইণ্ডিয়াত লাইট জ্বলাই দিয়ে, ডিজিটেল ৰিমিটেন্স হৈ গ'ল ন। মাইগ্ৰেশ্যনৰ ক্ষেত্ৰতো চবেই ফাইনেন্সিয়েল ৰেমিটেন্সৰ কথা লিখিব, আপোনালোকে ছচিয়েল ৰেমিটেন্সৰ কথাটোও লিখিব। মই কৈছো ন এইবিলাক বস্তু মানুহে নিলিখে পৰীক্ষাত। ভাবিছিল নে এইবিলাক বস্তু যে আমিতো জানো যে আমাৰ যিবিলাক আৰবত পৰা বহুত বেছি ৰেমিটেন্স আহে আমাৰ,
ডায়াস্পৰাৰ পৰা, বাট এইটোও আহে, ছ'চিয়েল ৰেমিটেঞ্চো আহে, এই বস্তুটো লিখিব লাগিব। ঠিক আছে।